নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব ওলাইছোঁ লয়াৰ এডভকেট বেৰিষ্টাৰৰ মাজত পাৰ্থক্য কি এইটো ভিডিঅ' আপোনালোকৰ যোনবোৰ লয়াৰ হয় এডভকেট হয় আৰু বেৰিষ্টাৰ হয় তেওঁলোকৰ মাজত যি কনফিউজন আছে সেইটো মই দূৰ কৰিব ওলাইছোঁ সো ভিডিঅ'টো যদি ভাল লাগে আপোনালোকে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু যদি আপোনালোকে এই ভিডিঅ'টো আৰু কাৰোবাৰ লগত শ্বেয়াৰ কৰিব বিচাৰে যোনে যাৰ এই নলেজটো পাব বিচাৰে যে লয়াৰ এডভকেট আৰু বেৰিষ্টাৰৰ মাজত পাৰ্থক্যটো কি তেওঁলোকে যদি এডভকেট হয় এজন বা লয়াৰ হয় এজন তেনেহ'লে তেওঁলোকৰ নিজৰ যোনটো ডাউট আছে সেইটো ক্লিয়াৰ হ'ব so before starting this video I request you all please to like share and subscribe the channel and don't forget to press the bell icon to get first notification so guys আজি কোৱেশ্চনটো হ'ল যে লয়াৰ এডভকেট আৰু বেৰিষ্টাৰৰ মাজত পাৰ্থক্যটো কি আপোনালোকৰ লগত যদি আপুনি যদি LLB বা BLLB পাছ কৰিছে যিকোনো এটা ইউনিভাৰ্চিটিৰ পৰা যিকোনো এটা কলেজৰ পৰা ল ডিগ্ৰী পাইছে 5 years या 3 years দুটাৰ ভিতৰত দেন আপোনালোকৰ তাত ল ডিগ্ৰী আছে মানে আপুনি এজন লয়াৰ হয় আপোনাক সেই লয়াৰ বুলি জনা হ'ব আৰু যদি আপোনাৰ লয়াৰ ল কৰি কেনে ডিগ্ৰী পাছ কৰি কেনে আপোনাৰ লৰ চাৰ্টিফিকেট আছে প্ৰভিজনেল চাৰ্টিফিকেট या ৰিয়েল চাৰ্টিফিকেট যিকোনো সেই চাৰ্টিফিকেট লৈ আপুনি আপোনাৰ হাইকোৰ্টৰ পৰা আপোনাৰ লাইসেন্স এপ্লাই কৰিছে লাইসেন্স এপ্লাই কৰাৰ পাছত আপোনাৰ যোনটো লাইসেন্স পাইছে সেইটো আপোনালোকৰ লগত আছে দেন আপুনি এই ভাবি লওক তেনেহ'লে যেন আপুনি এজন এডভকেট হৈ গৈছে এডভকেট হোৱাৰ পাছত আপোনাৰ ডিউটিটো কি আপুনি কেছ কৰিব পাৰিব আপুনি হাই কোৰ্ট লোৱাৰ কোৰ্ট যিকোনো এটা কোৰ্টত আপুনি প্ৰেক্টিচ কৰিব পাৰিব এজ এ লয়াৰ আপুনি কেছ মুভ কৰিব পাৰিব আপুনি চিনিয়ৰৰ লগত প্ৰেক্টিচ কৰিব পাৰিব আপুনি চিনিয়ৰৰ লগত এডভকেট কাম কৰিব পাৰিব নহ'লে আপুনি নিজেও ইণ্ডিপেণ্ডেণ্টলি আপুনি বেইল কৰিব পাৰিব আপুনি কেছ কৰিব পাৰিব চিভিল ক্ৰিমিনেল যিকোনো কেছত আপুনি কেছ কৰিব পাৰিব যদি আপুনি এতিয়া এডভকেটৰ লাইসেন্সটো পাইছে আৰু যদি আপোনাৰ অকল লৰ চাৰ্টিফিকেটটো আছে তেনেহ'লে মই আপোনালোকক জনাই থৈ দিওঁ আপুনি কোৰ্টত যায় কোনো এটা কাম লাইক কেছ মুভ হওক या প্ৰেক্টিচ যোনটো এডভকেটৰ প্ৰেক্টিচ যোনটো ইউজুৱেলি লাইসেন্স পোৱাৰ পাছত হয় সেইটো আপুনি কৰিব নোৱাৰিব আপুনি যোনটো লয়াৰ যোনটো ডিগ্ৰী অকল লৈ থৈ দিছে তেনেহ'লে আপুনি নিজৰ যেতিয়ালৈকে লাইসেন্সটো নাপায় তেনেহ'লে আপোনাৰ এইটো ইণ্ডিপেণ্ডেঞ্চি নাই যে আপুনি এজন কেছত আপুনি যাই কেনে কেছ মুভ কৰিব পাৰিব ন আপোনাৰ তাত আপোনাৰ হাইকোৰ্টৰ লাইসেন্সটো থাকিব লাগিব লাইসেন্সটো থকাৰ পাছতে আপুনি কেছ মুভ কৰিব পাৰিব বেইল কৰিব পাৰিব ট্ৰায়েলৰ কেনেও যাব পাৰিব চিভিল আৰু ক্ৰিমিনেল দুটাৰ ভিতৰতে আপুনি কৰিব পাৰিব আৰু আপোনাৰ লাইক ফৰেন ট্ৰাইব্যুনেল হয় এনিথিং এনি কাইণ্ড অফ থিংছ উইচ এডভকেট ডু আপুনি সেইখিনি এভৰিথিং কৰিব পাৰিব দেন আহিল বাৰ এক্সামৰ আপুনি বাৰ এক্সামত AIB যোনটো এক্সাম দিব AIB এক্সাম দিলে আপোনাৰ বহুতৰ কনফিউজন থাকে যে বাৰ এক্সামটো দিলেহে এডভকেচৰ মানে প্ৰেক্টিচ কৰিব পাৰিব নহয় আপুনি লাইসেন্সটো পোৱাৰ পাছতে আপুনি প্ৰেক্টিচ কৰিব পাৰিব এজ এ মতলব বেইল এণ্ড অল এইবোৰ কৰিব পাৰিব আৰু COPটো হ'ল আপোনাৰ হোল ইণ্ডিয়াত আপুনি প্ৰেক্টিচ কৰিব পাৰিব আপুনি AIB দিয়াৰ পাছতে যেতিয়া আপোনাৰ কেছ আপোনাৰ চাৰ্টিফিকেট অফ প্ৰেক্টিচটো পাব তেতিয়া আপুনি হোল ইণ্ডিয়াতে কৰিব পাৰিব আপুনি সুপ্ৰিম কোৰ্টতো যাই কৰিব পাৰিব চবতে আপুনি প্ৰেক্টিচ কৰিব পাৰিব এজ এ এডভকেট কৰিব পাৰিব এতিয়া হ'ল এতিয়া আহিল বেৰিষ্টাৰৰ কাৰণে মই আপোনালোকৰ লগত এটা কোৱেশ্চন কৰোঁ ঠিক আছে আমাৰ দেশৰ পিতা কোন মহাত্মা গান্ধী ৰাইট মহাত্মা গান্ধীয়ে নিজৰ LLB ডিগ্ৰী ক'ৰ পৰা লাভ কৰিছে সেইটো আপোনালোকক মই জনাই থৈ দিওঁ যে মহাত্মা গান্ধীয়ে নিজৰ LLB ডিগ্ৰীটো ইংলেণ্ডৰ পৰা কৰি লয়
ইংলেণ্ডত কৰিছে চ' ইংলেণ্ডত যোনে বাহিৰৰ ডিগ্ৰী এডভকেটৰ বা LLB পাছ কৰি আহিছে তেওঁলোকক আমি বেৰিষ্টাৰ বুলি কওঁ যোনবোৰে বাহিৰৰ স্পেচিয়েল ইংলেণ্ডৰ পৰা কৰি আছে তেওঁলোকক আমি বেৰিষ্টাৰ বুলি কওঁ চ' এইটোৱে ডিফাৰেঞ্চ যে লয়াৰ এডভকেট আৰু বেৰিষ্টাৰৰ মাজত কি মানে ডিফাৰেঞ্চ আছে লয়াৰ মানে আপোনালোকৰ ধৰক ডিগ্ৰীটো পাছ কৰিছে আপুনি মাৰ্কশ্বিট পাইছে LLB কৰি কেনে আৰু আপোনাৰ পাছ চাৰ্টিফিকেটটো পাইছে তেতিয়া আপুনি নিজকে লয়াৰ বুলি জানিব আৰু নেক্সট আহিল আপুনি যদি হাইকোৰ্টৰ পৰা লাইচেন্সটো পাইছে নিজৰ প্ৰেক্টিচৰ কাৰণে সেইটো তেতিয়া আপুনি নিজকে এডভকেট বুলি জানিব আৰু যদিহে আপুনি বাহিৰৰ পৰা প্ৰেক্টিচ কৰি আহিছে তেনেহ'লে আপোনাক লাইক ইংলেণ্ড তেতিয়াহ'লে আপোনাক বেৰিষ্টাৰ বুলি জনা যাব চ' লাইফ টাইম আপোনালোকে মনত ৰাখিব যে মহাত্মা গান্ধী বাহিৰৰ পৰা ওকালতি পাছ কৰি আহিছে তেওঁ সেইকাৰণে বেৰিষ্টাৰ বুলি জনা গৈছিল তো এইটোৱে আছিল লয়াৰ এডভকেট আৰু বেৰিষ্টাৰৰ মাজৰ ডিফাৰেঞ্চ হোপ আপোনালোকে এইটো ভিডিঅ' ইনফৰ্মেটিভ বুলি ভাবিছে যদি এইটো ভিডিঅ' ইনফৰ্মেটিভ বুলি ভাবিছে দেন টু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব দিছ চেনেল এণ্ড ডণ্ট ফৰগেট টু প্ৰেছ দ্য বেল আইকন টু গেট ফাৰ্ষ্ট নটিফিকেশ্যন থেংক ইউ এণ্ড গড ব্লেছ ইউ অল